আজি দুবছৰ আগত ছোৱালীজনীক মানে টিউচন কৰিবৰ কাৰণে আহিছিলে। টিউচন কৰিব অহাত মানে আহে তাইক টিউচন চিউচন কৰি যায়। টিউচন কৰি যোৱাৰ পিছত মানে কেতিয়াবা মানে মোৰ ফালে চাই কিবা কিবি মানে বিভিন্ন ধৰণৰ ভাবুকি দিয়ে এনেকুৱা। তাৰপিছত সেনেকৈ বহুত ধৰণৰ কথা কয়, ফোন চোন কৰে, কেতিয়াবা ফোন চোন ৰিচিভ নকৰিলে তেওঁ সি মানে ঘৰক লাগি আহে। আহি কেনে মানে কয় আৰু মই এনেকুৱা কৰিম তেনেকুৱা কৰিম, মানে মোৰ লগত হেৰি হ, মোৰ লগত থাক, তই তোৰ ঘৰৰ পৰিস্থিতি এনেকুৱা, মই ছোৱালীজনীক ভালকৈ পঢ়াম, মানে বিভিন্ন ধৰণৰ মানে ব্লেকমেইল কৰে মোক, বহু ধৰণৰ প্ৰলোভন দিয়ে। সেই মানে মই ভাবিলোঁ মই যিহেতুকে মোৰ ঘৰৰ পৰিস্থিতি ইমান দুৰ্বলতা, সেইকাৰণে ময়ো তাৰমানে তেওঁৰ লগত হেৰি হ'লোঁ আৰু অবৈধ প্ৰেমৰ সম্পৰ্ক স্থাপন কৰিলোঁ। তেতিয়া মানে স্থাপন কৰাৰ পিছত সি অত লগ ধৰে তত লগ ধৰে, মানে সেনেকৈ লগ ধৰে, মোক লগ ধৰিব নিবিচাৰিলে মানে বিভিন্ন ধৰণৰ ভাবুকি দিয়ে, তোক মাৰি পেলাম, মই তোক ইমান পইচা দিম, মোৰ মানে ৰিটায়াৰ হ'ব হৈছে, 30 লাখ পইচা পালে মই মানে তোৰ হাততে দিম, তই পাবি পইচা সেইখিনি 30 লাখ টকা, তোৰ কাৰণে মই মানে হেৰি কৰিছোঁ, এনেকৈ বিভিন্ন ধৰণৰ মানে পইচাৰ ভাবুকি দিয়ে। মই কোনো ধৰণৰ তাৰ লগত ব্যৱসায়ৰ ব্যৱহাৰো কৰা নাই আৰু কেতিয়াও কাৰো লগত তেনেকুৱা ব্যৱহাৰো কৰি পোৱা নাই, মই কোনো ধৰণৰ ব্যৱসায় কৰা নাই।